তো নমস্কাৰ নমস্কাৰ স্বাগতম আছে আপোনাৰ মোৰ এই ইউটিউব চেনেল দিব্য আৰু বহুত দিনৰ মই ব্লগ বনাইছোঁ হয়তো দুমাহ তিনিমাহ হ'ল তিনিমাহ ব্লগ দিয়াছিলোঁ আৰু আজি আমি বৰ্তমান উপস্থিত আছোঁ সৰুপথাৰ ষ্টেচন আৰু সৰুপথাৰ ষ্টেচনৰ পৰা আমি যাম ডিগবৈ ৱমেন্স কলেজ যিহেতু এইবাৰ ডিগবৈ ৱমেন্স কলেজত ইণ্টাৰ কলেজ ইউথ ফেষ্টিভেল মানে আয়োজন কৰা হৈছে আৰু ইয়াৰ দেখিব আছে আমাৰ সৰুপথাৰ কলেজৰ সকলোবোৰ আহি ৰেডি হৈ আছে আৰু এইফালে ছাৰ এইবাৰ কি ক'ব কি ক'ম আৰু আমি যাবলৈ ওলাইছোঁ সকলোৱে আশীৰ্বাদ কৰক যাতে কলেজখনৰ সুনাম অসুন্দৰ ৰাখে আমি গান নৃত্য গীটাৰ ঢোল নাটক আৰু ফটোগ্ৰাফী দিব্য নিজে থাকিব বাকী পাৰফৰ্মেঞ্চ ষ্টুডেণ্টে ভাল দিব বুলি আশা কৰি ওলাইছোঁ আশা কৰোঁ কলেজৰ সুনাম অসুন্দৰ ৰাখিব অন্ততঃ তিনিটা পদক আহিব ছাৰ এইবাৰ তিনিটা পদক আহে তাতকৈ আমি বেছি দিব পাৰিম নাই এনেকৈ ক'লে বেয়া লাগে ন যথেষ্ট ভাল লাগিছে আচলতে ইউনিভাৰ্চিটিৰ দিনবিলাকলৈ মনত পৰি গৈছে আমি প্ৰত্যেকলৈ শুভেচ্ছা থাকিলে আমাৰ যাত্ৰা শুভ হ'ব আৰু ইয়াৰ দেখিব পাইছে আমাৰ এইগৰাকীয়ে আমি টোটেল আছোঁ পোন্ধৰজন আছোঁ আৰু এয়া আমাৰ পাৰ্থ নমস্কাৰ আৰু এওঁলোকে কৰিব নাটক আৰু মই নাটকখন যোৱাবাৰ দেখাব নোৱাৰিলোঁ কিন্তু এইবাৰ নাটকখন বহুত মানে হেভিকৈ বনোৱা হৈছে আৰু পূৰা ধুনীয়াকৈ প্ৰিপেৰেশ্যন কৰা হৈছে তো নাটকখন আপোনালোকক ফুল দেখাম সেইখন নাটকখন এক্সট্ৰা কৰি দিম আৰু নাটকখন চাই ছাছপেঞ্চ ৰাখোঁ এতিয়া নাটকখন এতিয়া কৈ নিদিওঁ এই পিছত ক'ম তো আপোনালোকে যি নতুন আহিছে মোৰ চেনেলত সেইখনে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু এয়া বস্তুবোৰ দেখাই দিয়ে আমাৰ প্ৰপছ আৰু কৈছোঁ এইটো হৈছে গুৱাহাটী ষ্ট্ৰীট লাইট তো গুৱাহাটী ষ্ট্ৰীট লাইট দেখি গম পাইছে কাহিনীটো কিহৰ ওপৰত বেছ হ'ব কৰিলোঁ কৰিলোঁ আৰু শিৱাস্য বৰ কৈ আছে কিবা ক'বা কিন্তু কম মই ডিবেট আৰু স্পীচত যাম আৰু প্ৰাইজ পোৱাৰ ওপৰতো ডাঙৰ কথা নহয় মঞ্চখনত আচলতে কথা ক'ব পৰাটো মোৰ কাৰণে আটাইতকৈ ডাঙৰ কথা আৰু ভাল লাগিছে ইয়াৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি যাব টিপটপ হ'ব সেয়া আৰু আমাৰ এইজন আছে গীটাৰত মই ৰবীন গগৈ নমস্কাৰ আজি শুভযাত্ৰা গীটাৰত ওলাইছোঁ তাকে মই নাজানো আৰু চেষ্টা কৰিম চেষ্টা কৰিম নহয় আনিবই লাগিব তো আমি সকলোৱে ৰেডি হৈ গ'লোঁ আৰু এতিয়া আহিব ট্ৰেইন আৰু বৌলক লগ পাই আছোঁ আৰু এতিয়া আমি বৰ্তমান পাইছোঁহি ক'ত পালোহি ময়নি আৰু এতিয়া আমাৰ ৰাতিপুৱা আৰু কি বুলি কয় ৰাতিপুৱা খানাটো কি বুলি কয় ব্ৰেকফাষ্ট ন অসমীয়াত কি কয় অসমীয়াত কি কয় অসমীয়াত ৰাতিপুৱা জলপান ৰাতিপুৱা জলপান আৰু ৰাতিপুৱা জলপান অঁ জলপান আমাৰ জলপান কণীত জলপান নপৰে ব্ৰেকফাষ্ট আৰু ধৰি লোৱা খাম আৰু এই গাঁও হৈছে আমাৰ পাটনাৰ আৰু আমাৰ গীটাৰিষ্ট আমাৰ আকাংক্ষা আছে আৰু আমাৰ অংকিতা গাৰ্লফ্ৰেণ্ডক বেকআপ দিয়া আৰু কৈছে বাইদেউ চাওঁ মই খাবলৈ কি আছে তো এতিয়া আমি ফটাফট খাই লওঁ তাৰপিছত খাই লৈ দেখাইছোঁ বাকী জাৰ্ণি দেখোঁ বম ফুটি হ'ব কিন্তু বম ফুটি আজি ইমানে ফুটি আছে ইমানে
গাইজ ফাইনালি পালোহি আমি ডিগবৈ আৰু ইয়াৰ হৈ আছে আমাৰ এইখিনি লাগেজ ফুল পুৰা লাগেজ হৈ আছে আৰু এফালে আমাৰ ট্ৰেইন গ'ল তো ফাইনালি পালোহি আৰু ডিগবৈ আৰু আপোনালোকে এতিয়া আমি যাম ডিগবৈ ৱমেন্স কলেজ এই কিবা টেনশ্যন হৈ আছে নেকি কিবা ঠিকে শ্ৰীমন্ত আৰু আকৌ ট্ৰেইন ৰখাই দিলে চাগে কোনোবা থাকি গৈছিলে সেইকাৰণে আকৌ ট্ৰেইন ৰখাই দিলে মই এটা কথা বুজিব নাই আহিছিলোঁ আমি এই পাকে উঠি পিনি ডিগবৈলৈ হ'ব ভাবা আকৌ এতিয়া আমি এই পাকেই নামিলোঁ যে মানে কি মানে উল্টা হৈ গ'ল গোটেইখিনি কেনেকৈ হ'ল মানে মানে ট্ৰেইনটোতো চিধা চিধি নাযায় ন ট্ৰেইন ঘূৰে নহয় যিহেতু ইণ্টাৰচিটি যে এই বস্তুটো গৈ পেলাই এইফালে মানে জংচনত লগ চিটি মাজেদি আহিছে অঁ চিটি মাজেদি জংচনত লগ হ'ব যে আচ্ছা সেইটো কাৰণে আচ্ছা ঠিকে আছে ভাল লাগিলে লগ ভাল লাগিলে ভাল লাগিলে হ'লেও দেখাত নালাগে দেখাত কিন্তু নালাগে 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 একদম নালাগে মাছ ভাত বোলে লাষ্টত ফাইনেল হ'ল যে মাছ ভাত এই মাছ ভাত মাছ ভাত নাখাওঁ গাহৰি আৰু ছাগলী গাহৰি আৰু ছাগলী অৰ্ডাৰ দিলোঁ অৰ্ডাৰ দিয়া নি ঠিক আছে তো খানাটো আহিলক খানাটো আহিলে দেখাম খাম আপোনালোককো লোক লগাম আৰু আৰু কি আৰু তাত গৈ আৰু দেখামগৈ আৰু ডিগবৈ ৱমেন্স কলেজলৈকে দেখা নাই তো এখন দেখাত কিন্তু নালাগে আৰু এই আহি গ'ল খানা পাপৰ বেঙেনা পিঁয়াজ টেঙা দালি ফুলকবি এইটো এটা ভাজি তাৰপিছত মাছটো আহিবলৈ বাকী আছে মাছটো আহিলে খাব লাগিব তো এতিয়া আৰম্ভ কৰোঁৱে আৰু ৰৈ নাথাকোঁ তো গাইজ ফাইনেলি পালোহি দেৰগাঁও ৱমেন্স কলেজ অঁ দে চৰি ডিগবৈ ৱমেন্স কলেজ আৰু এখন আছে গেটখন ধুনীয়াকৈ বনাই আছে তো ফাইনেলি পালোহি আৰু এয়া দেখিছে আমাৰ সকলোবোৰ ইয়াত লিখা আছে সৰুপথাৰ মহাবিদ্যালয় যাত্ৰা অসীম অনন্ত চ' এটা অসীম অনন্ত যাত্ৰালৈ আমি পাই গ'লোহি ডিগবৈ ৱমেন্স কলেজ আৰু তো মানে আপোনালোকে এটা কাম কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু সকলোকে শ্বেয়াৰ কৰি দিয়ক আৰু এই চেনেলত আপোনালোকৰ ভিডিঅ' কণ্টিনিউ আহি থাকিব এইকেইদিন আৰু আপোনালোকে কি কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইব কৰি দিয়ক ফিফটি কে কৰি দিয়ক ফিফটি কে অ'কে তো নাই নাই বৰ দীঘল নকওঁ হৈ যায় তো আজি ভিডিঅ'টো আছিলে ইমান কেনেকুৱা লাগিলে চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব সকলোৱে শ্বেয়াৰ কৰিব আজিলৈ বাই বাই।